যে অসমৰ দৰে ৰাজ্যখনে বানপানী আৰু গৰাখনীয়া সমস্যা স্থায়ী সমাধান কৰিব নোৱাৰে গতিকে অসমৰ বান আৰু গৰাখনীয়া সমস্যাক স্থায়ী সমাধানৰ ব্যৱস্থাটো কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে সম্পূৰ্ণভাৱে গতিকে অসমৰ বানপানী আৰু গৰাখনীয়া সমস্যাৰ স্থায়ী সমাধানৰ দায়িত্বটো কেন্দ্ৰীয় চৰকাৰে লোৱাটোৱেই এই সমস্যাটো স্থায়ী সমাধান ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰাটো সুচল শেহতীয়া বানপানী আৰু গৰাখনীয়াক লৈ আমি অত্যন্ত উদ্বিগ্ন তেওঁজনতকৈ বেছি ৰাইজৰ প্ৰাণ গ'ল কিন্তু দেশৰ প্ৰধানমন্ত্ৰীগৰাকী মৌন আৰু নিষ্ক্ৰিয় আমাৰ যথেষ্ট তাত খুব আছে খং আছে আৰু আমি ক'ব খোজোঁ যে নিৰ্বাচনৰ সময়ত ভোটৰ সময়ত ডবল ইঞ্জিন চৰকাৰৰ কথা কয় আৰু বানপানী খহনীয়া সময়ত ছিংগল ইঞ্জিন চৰকাৰ এইটো কেনেকুৱা কথা ভোট আৰু নিৰ্বাচনৰ সময়ত ডবল ইঞ্জিন চৰকাৰ কিন্তু অসমত বান আৰু খহনী আক্ৰান্ত হৈ থকা সময়ত তেতিয়া ছিংগল ইঞ্জিন চৰকাৰ এইটো কিন্তু এটা অন্যায় এটা বানমুক্ত কৰাৰ কথা কৈছিলে অসমক বানমুক্ত কৰাৰ কথা কৈছিল আৰু আমি কৈ আছোঁ যে বানপানী আৰু গৰাখনীয়া সমস্যাক ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিব লাগিব এতিয়া আমি যেতিয়া কওঁ যে ৰাষ্ট্ৰীয় সমস্যা শব্দটো কোৱাৰ লাগে উৎসৱ খাই উঠে আৰু আমাৰ প্ৰশ্ন কৰে ৰাষ্ট্ৰীয় সমস্যা মানে কি আমি প্ৰশ্নকৰ্তাসকলক ক'ব খোজোঁ যে অসমৰ দৰে ৰাজ্যখনে বানপানী আৰু গৰাখনীয়া সমস্যা স্থায়ী সমাধান কৰিব নোৱাৰে গতিকে অসমৰ বান আৰু গৰাখনীয়া সমস্যাক স্থায়ী সমাধানৰ ব্যৱস্থাটো কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে সম্পূৰ্ণভাৱে গতিকে অসমৰ বানপানী আৰু গৰাখনীয়া সমস্যাৰ স্থায়ী সমাধানৰ দায়িত্বটো কেন্দ্ৰীয় চৰকাৰে লোৱাটোৱেই এই সমস্যাটো স্থায়ী সমাধান ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰাটো সুচল ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান মানে কি অসমৰ বানপানী আৰু গৰাখনীয়া সমস্যাৰ স্থায়ীভাৱে সমাধান কৰাৰ সম্পূৰ্ণ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে সেইটোৱেই আমি ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান হোৱাটো বুজাওঁ তাত তেওঁলোকে ছাইনবোৰ্ড বদলাই দিয়ে ক'বলগীয়া একো নাই কিন্তু অসমৰ বানপানী গৰাখনীয়া সমস্যাৰ স্থায়ী সমাধানৰ সম্পূৰ্ণ দায়িত্ব কেন্দ্ৰীয় চৰকাৰে ল'ব লাগে এতিয়া বেলেগ ৰাজ্যত যদি বানপানী হ'লহেঁতেন প্ৰধানমন্ত্ৰী দৌৰি গ'লহেঁতেন মন্ত্ৰীৰ দল পঠিয়ালেহেঁতেন নিজে গ'লহেঁতেন পেকেজ দিলেহেঁতেন কিন্তু অসমৰ ক্ষেত্ৰতো প্ৰধানমন্ত্ৰী মৌন নিষ্ক্ৰিয় প্ৰধানমন্ত্ৰীৰ অহা নাই কোনো পেকেজৰ কথা নাই এতিয়া ন্যূনতমটো তৎকালীনভাৱে 1000 কোটি টকা দিব লাগে তাৰপিছত ক্ষয়ক্ষতি চাই আৰু পইচা দিব লাগে কিয় কৰা নহয় এতিয়া গৃহমন্ত্ৰীৰ অধ্যক্ষতাত কৈছে যে 50টা ডাঙৰ পুখুৰী খান্দিব এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰ আকৌ উপনৈবোৰ আছেই এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰক নিয়ন্ত্ৰণ কৰিবলৈ বানপানী সমস্যাটো সমাধান কৰিবলৈ 50টা ডাঙৰ ডাঙৰ পুখুৰী খান্দিব প্ৰশ্নবোধক চিন এইটো আমাৰ মনত প্ৰশ্ন আছে কেনেকৈ হ'ব এইটো প্ৰত্যনযোগ্য নহয় আৰু অসমৰ বিজ্ঞানীসকল আছে নহয় অসমৰ বিজ্ঞানীসকলৰ সংগঠন অসম বিজ্ঞান সমিতি আছে গুৱাহাটী বিশ্ববিদ্যালয় ডিব্ৰুগড় বিশ্ববিদ্যালয় IIT গুৱাহাটী বিশেষজ্ঞসকল আছে তেওঁলোকৰ লগত কথা নপতাকে এটা হঠাৎ এটা সিদ্ধান্ত লৈ ল'ব আকৌ পিছত বুমেৰাং হ'ব এই কথাটো হ'ব নোৱাৰে কাৰণ এনেকুৱা ঘটনা ঘটি আছে গতিকে আমাৰ অসমৰ বিজ্ঞানীসকলৰ কথা পাতি ল'ব লাগে যে 50 চনৰ পিছত ব্ৰহ্মপুত্ৰ উপনৈসমূহৰ গতি ধৰাৰ ওপৰত সাময়িক অধ্যয়ন হ'ল নে নাই কেনেকৈ হ'ব লাগে এই সম্পৰ্কত আলোচনা কৰি ব্যৱস্থা ল'ব লাগে কিন্তু ৰাষ্ট্ৰীয় সমস্যা হিচাপে সমাধান কৰিব লাগিব তাৰ কোনো বিকল্প নাই আৰু এতিয়া তাৎক্ষণিকভাৱে কামটো হ'ল যে বান আৰু খহনীয়াত আক্ৰান্ত ৰাইজক উদ্ধাৰ কাৰ্য প্ৰয়োজনীয় সাহাৰ্য দিব লাগে এতিয়া কিন্তু অসম চৰকাৰে যিধৰণে সাহাৰ্য দিব লাগে দিব পৰা নাই সাহায্য দিব লাগে শিশু মহিলাৰ খাদ্য দিব লাগে চিকিৎসা সেৱা দিব লাগে এইখিনি সময়ত চৰকাৰে যুদ্ধকালীনভাৱে বান আৰু খহনীয়া আক্ৰান্ত ৰাইজক উদ্ধাৰ কাৰ্য আৰু সাহাৰ্য প্ৰদানৰ কাৰণে সকলো ধৰণৰ ব্যৱস্থা ফলপ্ৰসূভাৱে ল'ব লাগে